তথাপিও মই গুৰু নিন্দা কেতিয়াও নুশুনো। গতিকে গুৰু নিন্দা শুনাটো ঈশ্বৰ কাৰণে পাপ। স্বামী গুৰুৱে হওক, পিতৃ গুৰুৱে হওক, শিক্ষা গুৰুৱে হওক, জ্ঞানদাতা গুৰুৱে হওক বা পৰম গুৰুৱে হওক, গুৰু নিন্দা কেতিয়াও নুশুনিবা। যদি শুনিবলগীয়া হয় কাণত সোপাৰিবা, কোনাম যদি যাবলগীয়া ঠাই নাই তুমি তাতেই পানী দিবা। এয়া ভগৱত শাস্ত্ৰৰ বচন, এয়া সতীৰ দেহ ত্যাগৰ বিষয়ে দ্বাৰা আমাক বুজাইছে। আমি আকৌ স্বামী নিন্দা গুৰু নিন্দাতহে বেছি মন দিওঁ কলি যুগত। হা স্বামী, এ হয় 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 হয়, তাৰ লগত ঘৰুৱাখিনিও লগ লগাই দিলোঁ, ইয়াৰ ফলত কি হ'ল, আমাৰ বৃহৎ কলি আহি গ'ল। পিতৃ জানে বৈষ্ণৱ পৰিপন্থী, কিন্তু ভক্ত প্ৰহ্লাদে তেওঁক সদায় গুৰু হিচাপে সেৱা সন্মান কৰিছে।